Ini kayak kami. Ini kam. Ha. देखो देखो ए पकड़ लिया ये पकड़ ले है अब खाते हैं इसको ऐसा वाओ हां नमस्कार সকলকে পুনৰ ভিডিঅ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু মানে আজি কোন যায় আছো লাঠি থাতি লৈ বাটা লৈ গিনে কমলা বাগান যায় আছো জিজা সৰ তো ইফালে পাহাৰত আহিছো মানে এতিয়া আৰু ইফালে দি যায় আছো আৰু পথারে পথারে কি ধান দ ধান লাগে আহি আহি কিনি লব পাৰিব আমাৰ ইয়া ফ্রি নেকি অ ফ্রি বিনা মূলিয়া ফ্রি কাটি আৰু কাটিবাৰ লৈ যাব নেকি কাটিবাৰ লৈ যাব জি হকলে লাগে ভক্ত তো এতিয়া কমলা পাৰিব গৈ আছো মানে পাহাৰত তো ৰাতি বৈ একদম পাহাৰত যাই আছো কমলা পাৰিব তো চাও যাই কিনে কিমান ফুলিছে নাই খালি এখন আছে বিখ্যাত দলং এই দলংখন দি এতিয়া পাৰ হৈ আছো কাটৰ দলং তো যাই আছো এনেকৈ এই দেখিছে কল বাগান একদম মানে পাহাৰৰ সাৰবাৰিত যাই আছো কিমান দূৰ ওপৰত উঠিব লাগে নাজানো তো যি আছে লৈ যাই আছে আৰু এই আৰু ইফালে চোৱা কমলা পাৰা বাদৰুল মানে ওপৰত কি বনাইছে এইটো তো এনেকৈ যাই আছোঁ আৰু পাহাৰত কত কিমান দূৰ ওপৰত যাব লাগে নাজানো ইয়াৰ দেখিছে ক'ত লৈ যাই আছে ঐ ইডালে নেকি অ' আহি পাইছোঁ ইয়াৰ আৰু মই ভাবিছোঁ ক'ত আৰু ওপৰত যাব লাগে নেকি তো এয়া দেখিছে ফল ফল কমলাৰ ফলে দেখাই নাযায় আছে তো পাৰাৰ পিছত দেখাই আছোঁ কিমান পাৰোঁ আমি আৰু এতিয়া পাৰি আছোঁ চন্দ্ৰ মানে জিজাছ ভাই এতিয়া মানে কেমেৰাটো অলপ ধৰিব কেমেৰামেন হ'ব তো চন্দ্ৰ পাৰি আছোঁ এতিয়া চন্দ্ৰ খাব লাগে ফাইনেলি চন্দ্ৰ এটা পাৰিলোঁ ৰ দেখাই আছোঁ এই চন্দ্ৰ তো ফাইনালি তোর লিয়ায়ে তো এটা তো আমরা আরো পানি আছে এগুলা আপনারা দেখে আছে হলো পিছতে তো ইতিয়া এই সুন্দরটা খাবো লাগে খাবি না নাই সুন্দর খাও না নাই খাম খাম কেনেকা খাবি কো এটা খাবি কেনেকা খাবি কো মানে কেনেকা খাবি নেই খাম খা হে সুন্দর এনেকা না খায় দেখো সুন্দর এনেকা না খায় না মই ইউনিক স্টাইল সে খায়া মতলব মানে বেলেগ ষ্টাইলত খালোঁ মানে যেতিয়া হিন্দীত কৈ থাকে ন সেইকাৰণে মোৰ হিন্দীতে আহি গ'ল আৰু তই চাদা মিঠা নে তিতাহে তিতা আবি তাক পাকা নে আবি তাক কাচ্চা হে যে পাকে কাটা খালে না সো আবিও কাচ্চা মানে মিছা কথা কৈছো বহুত মিঠা আছে সঁচাকে বহুত বেছি ভাল লাগে আৰু ইয়াৰ আবি মিঠা নে হগা আৰু মানে সেইগিলা খৰৰ হয় ন সেইকাৰণে টেষ্টটো মানে বেলেগ পোৱা যায় আৰু এতিয়া পাৰি আছে জিজাছ ই কৈ আছে মানে বেলেগ ষ্টাইলত খাব মানুহ নিচিনা বোলে মই খাইছোঁ হা তো ই কেনেকৈ মেনে বোলা হে ইনসান জেসা খা রে তো আবি মে খা কে দিখানে মালা হ'ল এ মানে কেনেকৈ খায় এটো দেখাই আছো মতলব মে হলু বান্দর আছিলে মে বান্দর জেসা খানে वाला হ ব্লেক স্টাইলত ইউনিক এ দেখো দেখো এ পকড় লিয়া এ পকড় লে হে আবি খাতে ইসকো এসা ওয়াও ডাইরেক্ট দেখো দেখো স্টাইল দেখো ইসকে নাও গাইস জঙ্গলি এসে খাতা হে হলু বান্দর এসে খাতা আপি উংলু বান্দর হে কিয়া হ্যাঁ মেরা নাম হলু বান্দর হে হলু বান্দর হলু বান্দর এ কাম করতা হো না মানে বিয়া গায়া হে দে ফোন উঠা ফোন উঠাও আৰু মানে ই ৰেটে হিন্দী চেনেল আছে সেইকাৰণে মানে হিন্দীতে বেছিভাগ কথা পাতে তো এনে ধেমালি ধেমালি কৰিলোঁ তো চন্দ্ৰ পাৰি আছোঁ মানে চন্দ্ৰ চন্দ্ৰ পাৰি তেতিয়া যাব লাগিব ইয়াৰ পৰা আৰু মানে এতিয়া পুৰা পাৰি আছে চিজেছ পাৰিয়ে চন্দ্ৰ দেখিছে ইয়াক একদম তো এইগিলা পাৰিছে আৰু এইফালে পাৰি আছে আৰু এইফালে দেখিছে একদম পকি পকি মানে এইগিলাক চৰি গৈছে একদম ঠিকছে সেইগিলাক পুৰা কমলা নাখায় নেকি মই কমলা খাওঁ খাওঁ নেকি খায় নেকি খাওঁ और इसको ऐसे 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 पकड़ता है ऐसे पकड़ता है इसको ऐसे करता है ए भाई ऐसे करता है ऐसे पकड़ता है बोल गया थोड़ी से ये है बंदर का जाय इधर है तो ये पूरी माने ये पारी ऐसे हर वो किया जाए सुमने ऊपर पहाड़ ऊपर तो यहाँ तो इखन बागान है सो पहाड़ ऊपर तो पहाड़ खान दिखाई ऐसे अपने लोग सब इलाक गुआर गॉस माने गुलर गॉस से निकले ऐरो बागान तो উঠি আছোঁ আৰু অজগত সজগত নলালেই হ'ল আৰু তো ওলালে চাইছ আৰু তো অজগত নলাই বাৰু তো চব পাহাৰতো নাথাকে অজগৰ তো তো জিজাছ তাক মানে চন্দ্ৰ পাৰিব দি কিনে মই মানে ওপৰৰ পৰা আহিলোঁ তো ই পাৰি আছে দেখিছে আৰু কিমান পাৰিছে দেখাই আছোঁ তো
Bye bye. Aku lakukan next video. Mana ya, aku black thorner video lupa ya, so. Sudah guys, aja bye.